जेरेगा पथार जयसगर जेरेगा पथार मैं बर्तमान उपस्थित अपना ऐतिहासिक जेरेगा पथार जो निकी इतना बर्तमान आज जेरेगार मजमदियन और यह सब इतना बहुत धुनिया जेगा दियाने सजा गई से आज मैं जी लक्ष्य उद्देश्य लगे मुखर आई मैं कैस खेक पीछते अपन मनोमोहा परवेश कर यूस एशियार भर सबको डांगर मेन मेड पुखरी जयसगर पुखरी और तार दाँति का आज रुद्र सिंह पार्क जो आम जाऊ पर्यटन स्थल घनश्यम घर बोलक रुद्र सिंह पार्क भ्रमण करलातल घर बनवा जी जन मिस्त्री आसिल राजमिस्त्री घर घनश्यम दौल जी घनश्यम घर आज मैं देखा आपको चाहूँ भिडिओ के धने मैं ठाई दिया आहोम दिन के मैं ट्रीट कर मडार्ण भाषा कब गए ट्रीट कर देखा चाक यारेख घर देखा बोलक हेलो गाइस मैं आँ घनश्यम दौल जी तलातल घर बनवा राजमिस्त्री घर जी घनश्यम दौल बी जाना जाए देखा कि बरखुण पड़े गए बहुत कष्ट देखा अपना देखा चाक अलग दौरा दौरी कंडिशन देखा चाक यू जी दौल मैं देखा अपना यूस घनश्यम उद्दीन समाधिस्थल आहोम स्वर्गदेव रुद्र सिंह तखे समाधि एने सको राइजर कारण अमर को रखी से चाक जी टेराकोटा कर्म पार्गत आल गो चाक फुल फुलर जी समृद्धि सजा रखी एने के बनाय दर्जा जी समाधिस्थल आसो आहोम डिजाइन नहोसे मोगल साम्राज्य डिजाइन और यूटे तखेर समाधिस्थल जीतु घनश्यम उद्दीन एगी मुस्लिम सम्प्रदायर लोक आईबे ये दुआर खोला टोनबाद मोगल साम्राज्य तर दिन भास्कर्य शिल्पकला देखने पा जाए यू चाक आर्किटेक्चार सको इसलम साम्प्रदायिक मोगल साम्राज्य भास्कर्यकला तार ऊपर जीतु देव देवी आदि को शिवलिंग आदिकमूर्ति आई समय समाज जी अपना मानने छवि मानुर मन तारो अपना किसान हेरी दांगी धरा चित्रकला हिसाब से दांगी धरा समाज प्रतिच्छबी तार ऊपरसी रुद्र सिंह प्रतिच्छबि तार ऊपरसी शाहजहान प्रतिच्छबि ये समस्त अपना कीर्तिचिह द्वारा दांगी धरा खोदित शिले खोदित और यू इटा बाली निर्मित आठखला पद्धति निर्मित एटा समाधि स्थल ये आसिल घर ले जी गोटे बाउंडेरी तहतर घर जी मैं देखा बर्तमान ये घर ले मैं जाने करिडर सिस्टेम बना करिडर जी चाक करिडर सिस्टेम आने तारण मुख्य द्वार हिसाब से रखी
যিটো এটা আয়তাকৃতিৰ ওপৰখন সমতল। মুখ্য ঘৰটো আপোনাৰ ষ্ট্ৰাকচাৰ যোনটো মানে মেইন বেছটো সেইটো চাওক, এইটো যিটো মানে বৰ্তমান ধ্বংসপ্ৰাপ্ত কিন্তু হ'লেও অলপ হ'লেও সংৰক্ষণ ৰাখিছে সেইটো চাওক। তাৰ ঘৰ এইটো এটা ৰুম, এইটো এটা এটা ৰুম আছিলে, এইটো এটা ৰুম, এইটো এটা ৰুম, এইপিনে আছিলে আপোনাৰ এইটো কৰিডৰ টাইপৰ, এইটো চাওক। এইবিলাক বিশেষ দৰ্জা, এইবোৰ যাবলৈ দৰ্জা দিছিলে। এইটো আপোনাৰ মানে কি হয় খটখটি আছিলে, এইটো এটা এটা মানে কৰিডৰ টাইপত, এইটো এটা ৰুম কিন্তু এইটো ৰুম নহয় কোনো, এই দৰ্জা আছে দেখিছে, এইটো যাবলৈ দিয়া দৰ্জা, এইটো কৰিডৰ আপোনাৰ। ইয়াত মানে এটা খটখটি আছিলে, ইয়াত মানে বনাইছিলে যাতে ওপৰ মহলালৈ এনেকৈ ওপৰতো আছিলে, এইটো দুইমহলীয়া আছিল, এইটো কাঠেৰে মানে বনোৱা হৈছিলে, সেইটো মানে ই মানে ভাগি গ'ল আৰু। এইটো শাল কাঠৰ ঘৰ আছিলে। আৰু এইটো দেখাইছে চাওক, এইটো ৰুম, এইখন আপোনাৰ বেৰেণ্ডা, এইখন আপোনাৰ আছিলে বেৰেণ্ডা, এইখন গোটেইখন বেৰেণ্ডা আছিলে। বেৰেণ্ডাত আমি বৰ্তমান যেনেকে গ্ৰিল লগাওঁ, তেতিয়া যিহেতু গ্ৰিল নাছিল, শাল কাঠৰ খুঁটা আছিল। এই চাওক, ইয়াতে এটা দুটা, এইটো তিনিটা, এইটো চাৰিটা, এইটো খুঁটা আছিল। ইয়াত শাল কাঠৰ খুঁটা এনেকে ওপৰলৈ গৈ গ্ৰিল ছিষ্টেমত এটা ঘৰ বনোৱা আছিলে। তেখেতৰ ঘৰৰ গোটেই চৌপাশটো চাওক, অতীততে এইটো অলপ দিনৰ আগলৈকে জৰাজীৰ্ণ অৱস্থাত আছিল, এতিয়া বৰ্তমান চৰকাৰে সংৰক্ষণ কৰিছে। এইবিলাক আপোনাৰ ৱাল নতুনকৈ দিয়াইছে, বাউণ্ডেৰীটো বন্ধাই দিছে, গোটেই এইটো বাউণ্ডেৰী বন্ধ হয় ধুনীয়া কৰি দিছে, হাবি বনবোৰ কাটি পৰিষ্কাৰ কৰি পেলাইছে চব। এইটো চাওক, এইডাল লিখিছে, এইডাল মানে আপোনাৰ আমাৰ যিহেতু আটাইতকৈ ডাঙৰ ভূমিকম্প 1950 চনত আহিছিল, যিহেতু তেতিয়া দিনত আপোনাৰ ধৰণৰ কোনো ধৰণৰ হেৰি নাছিল, এই আপোনাৰ ৰড নাছিল, ৰড ব্যৱহাৰ নাছিল, গতিকেলৈ ইমান ডাঙৰ এটা স্তম্ভ আপোনাৰ থিয় হৈ থকাটো সম্ভৱপৰ নহয়, গতিকেলৈ সেইটো ভূমিকম্পই আপোনাৰ মানে এইটো ফালি দিছিল, মানে মাজে মাজে ফালি দিছিল এনেকৈ কৰি। কিন্তু এতিয়া বৰ্তমান তাক মানে হেৰি কৰি দিছে আৰু, সংৰক্ষিত কৰি মানে নতুন ৰূপত দাঙি ধৰিছে। তেখেতৰ ঘৰৰ কিনাৰতে মুখৰ আগতে আমি সিটো চাইডৰ পৰা আহিলে যিটো ফ্ৰণ্ট চাইড পৰে, এই ফ্ৰণ্ট চাইডত চাওক, এইটো তেখেতৰ পাকঘৰ বুলি কয় যে কিটচেন, সেইটো আছিল চাওক। এইটো চাওক পাকঘৰ, বৰ্তমান ইয়াত ভাত তৰকাৰী বনাবলৈ একো নাই আৰু বিশেষ, কিন্তু যিখিনি সংৰক্ষণ কৰি পেলাই মানে গ্ৰিলৰ পৰা আদি কৰি চিমেণ্টৰ পৰা আদি কৰি ইটাৰ পৰা আদি কৰি লাগিছে, যিখিনি চৰকাৰে কাম চলাই আছে যিহেতু, তাৰ সামগ্ৰীখিনি ৰখা হৈছে আৰু ইয়াত। সেই দোস্ত, এইয়া আহোমৰ ৰজা গদাপাণী আৰু তেখেতৰ পত্নী সতী জয়মতী, তেওঁৰ পুত্ৰ আছিল আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহ, সন্মান হিচাপে যিটো প্ৰতিমূৰ্তি বনাই থোৱা হৈছে সেইটো দেখাই মই এই ভিডিঅ'টো সমাপ্ত কৰিবলৈ গৈছো। এয়া চাওক, এইটো তেখেতৰ প্ৰতিমূৰ্তি বনাই থোৱা হৈছে, বৰ্তমান সংৰক্ষণ কৰিছে, আগততো একোৱেই নাছিল। এতিয়া ঘৰলৈ বোলক চেলো, এইখন পুৰণিকলীয়া দলং এখন আছিল, ঘৰলৈ এখন যিহেতু এইটো পুখুৰী, এইবোৰ চব জলাশয়, তাত মানে এইখন দলং, ৱাহ বৰ ধুনীয়া লাগিছে। দলঙৰ মাজত এইটো কেলে ফাউণ্ডেশ্যন নেকি?